खुलुमबाय नोंथांमोनखौ बयखौ बरायबाय दिनै 24 जुलाइ 2023 बरायजाबाय समबार फैदो दिननि खौरांफोरखौ बेखेवनोसै क'क्राझार जिल्लानि जिल्ला बेंगिरि बरनालि देगा बिथाङा क'क्राझारनिफ्राय गुबुन जिल्लायाव दैथायहरजाबाय दायो बिथाङा नलबारि जिल्लानि जिल्ला बेंगिरि महरै खामानि मावसिगोन आरो क'क्राझाराव प्रदीप कुमार दैबेदिखौ जिल्ला बेंगिरि महरै थिसननाय जाबाय जुदि मोसौफोरखौ लामा सामा हगारहरो आरो हमजायो अब्ला सेन्डेलजों खेबबा सोबाजागोन आरो 500 रांनि जुरिमानाबो होननांगोन मध्य प्रदेश रायजोनि सिङाव थानाय नागनादुइ गामियाव गामिनि गामि गोरिया मोसौ खानायनि जेंनाखौ लानानै मोनसे गोदान नेमखान्थि फोसावदों गोदान नेमखान्थिया जाबाय जुदि सोरबा गामिनि मानसिया गामियाव मोसौखौ दिरुजों खायाबालासिनो लामा सामाफोराव हगारो अब्ला मोसौ बिगोमाखौ सेन्डेलजों खेबबा सोबागोन आरो 500 रांनि जुरिमानाबो होनांगोन होननानै फोसावनाय जादों डिब्रुगढ़निफ्राय आल्फा उदां उदखारि आफादजों लोब्बा थानाय सासे आइजोखौ एरेस्ट खालामदों आरो बे आइजोनिफ्राय 3,00,000 रांबो बोखांनो हादों आरो बे आइजोखौ इन्डियान आर्मि आरो आसाम पुलिसआ जथाय गोख्रों सिग्रोनानै डिब्रुगढ़ इउनिभार्सिटिनि साखाथिनिफ्राय एरेस्ट खालामनो हादों हमजानाय आइजोनि मुङा जाबाय पुष्पान्जलि गगोइ तिनसुकिया डिस्ट्रिक्टनि सिङाव थानाय लाइपुलि ओनसोलनि थागिबि गावनि असे बिनानावखौ गोदोना हास'नानै खर' बाहागोखौ गामि गामि लानानै बेरायथिंदों उत्तर प्रदेश रायजोनि बाराबांकियाव सासे सुबुङा गावनि बिनानावखौ सासे सेंग्राजों गोसो थोलायनायखौ गारलायनो थाखाय थिनदोंमोन उनाव थिननायनि उनावबो गारलायनो थाखाय गावनि असे बिनानावखौनो गोदोनाखौ हासिनानै बुथारनानै खर' बाहागोखौ लानानै गामि गामि बेरायथिंदों उनाव गामिनि मानसिफोरा गासैबो जाथायखौ पुलिसनो फोरमायहरनायनि उनाव जाथायसालियाव पुलिसआ फैनानै दायनिगिरि बिदाखौ एरेस्ट खालामदों हमजानाय बिदानि मुङा जाबाय बा बिनानावखौ बुथारग्रा बिदानि मुङा जाबाय रियास लोकसभा बिसायख'थिनि थाखाय आसामाव सिन्था खालामनांगौ थाखाय जेबो गोनांथि गैया जेसेबां समसिम आसामाव हिमन्त बिश्व शर्मा बिथाङा थागोन एसेबांनो रायजो राजाफोरा मदद होबाय थागोन होननानै प्रणव बर' बिथाङा रोखा बुंथिदों এতিয়ালৈকে চিন্তা কৰি থৈছোঁ কিন্তু আমাৰ যিহেতু আমি এলায়েন্সত আছোঁ আমাৰ বিজেপি এ জে পি সকলৰ লগত আলোচনা কৰা হ'ব তাৰপিছত সিদ্ধান্ত হ'ব কিন্তু কোকৰাঝাৰটো আমাৰ টাৰ্গেট আৰু মংগলদৈটো বিজেপিৰ কাৰণে খেলিবৰ কাৰণে আমাৰ তৰফৰ পৰা আমাৰ এটা প্ৰপ'জেল আছে পিছত আলোচনাৰ ভিত্তিত ইয়াৰ সিদ্ধান্তবিলাক হ'ব আদাৰৱাইজ লোকসভাৰ কাৰণে আজি অসমত কোনো চিন্তা কৰিব লগা নাই কত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনীতিত যিখিনি আজি তেখেতৰ যিখিনি দখল আছে তাতকৈ বহুত মানুহৰ কম আছে বুলি মই ভাবোঁ বহুত নেতাৰে আৰু সমগ্ৰ ভাৰতত এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো ৰাজনীতিক যিটো এক্সপাৰ্টিজ সেইটো সকলো মানুহে গম পাইছে আৰু তেখেতে এতিয়া ৰাজ্যখন চলোৱাৰ লগতে ৰাষ্ট্ৰ নেতা হিচাপে কাম কৰি আছে গতিকে অসমৰ জনসাধাৰণে এতিয়া ইয়াত কোনো বেলেগ কথা নাভাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত যেতিয়ালৈকে ৰাজনীতিক কাম কৰি আছে তাত অসমৰ ৰাইজে তেখেতৰ য'ত তেখেতকে সমৰ্থন দিব কাৰণ ভাৰতবৰ্ষত অসমখন এটা উন্নত ৰাজ্য হিচাপে গঢ় দিয়াৰ কাৰণে যিখিনি আঁচনি আজি ৰূপায়ণ কৰি আছে গাঁৱে ভূঞে ছাত্ৰ ছাত্ৰীৰ কাৰণে স্পৰ্টছৰ কাৰণে এইটো কোনোদিনে হোৱা নাছিলে খেতিয়কৰ কাৰণে আজি পেডি প্ৰক্ৰুটমেণ্ট মানে আঁচনি মানে যোৱা বছৰৰ পৰা দুবছৰ আগৰ পৰা হোৱাৰ পৰা ইমানখিনি আমাৰ সুবিধা হৈছে বিভিন্ন আঁচনিবিলাক আহি আছে এইটো ৰাইজে এতিয়া অসমত আৰু বহুত কষ্ট কৰি কেম্পেইন কৰিব লাগে বুলি মই নাভাবোঁ মোৰ এইটো জ্ঞাত নহয় বি পি এফৰ কথাটো খালি ইণ্ডিয়া আৰু ইণ্ডিয়াৰ কথা ক'ব বিচাৰিছোঁ ইণ্ডিয়াটো গঠন কৰিছে পলিটিকেল পাৱাৰৰ কাৰণে ইণ্ডিয়াটো ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰী হোৱা দিনৰ পৰা গোটেই ভাৰতৰ যোৱা 9 বছৰৰ পলিটিকেল চিনাৰিঅ' দেশখনৰ উন্নয়নৰ চিনাৰিঅ'টো আপোনালোকে ষ্টাডি কৰিলে গম পাব যে কেনেকৈ ৰাষ্ট্ৰখন নিৰ্মাণ কৰাৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাম কৰি আছে ৰাহুল গান্ধী আৰু তেখেতসকলৰ যিটো টীম আছে সেইটো পাৱাৰৰ কাৰণে কাম কৰি আছে পাৱাৰ লাগে তেখেতসকলৰ ওৱান এণ্ড অনলি টাৰ্গেটটোৱে হ'ল পাৱাৰ গতিকে যিসকলে পাৱাৰ বিচাৰি কৰিছে তাক ৰাইজে কোনো সমৰ্থন নিদিব যিসকলে দেশ নিৰ্মাণ কৰাৰ কাৰণে ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ কাৰণে কাম কৰি আছে তেখেতসকলক সদায় ৰাইজে সদায় ছাপৰ্ট কৰিব মুখ্যমন্ত্ৰী শৰ্মাই টুইটাৰৰ পৰা ইণ্ডিয়া গুচাই ভাৰত কৰিছে আপুনি কি কৰিব নাই সেইটোতো হয়ে তেখেতে ইণ্ডিয়াটো কিয় আনিবলৈ ভাৰতহে হয় আমাৰ দেশখন ভাৰত অৰ্গেনিকেলি ভাৰত
সো আমি ভারতটো যদি আমি মানে তেনেকুৱা নতুন রং সজাই দিও এটো ভাল নহব মার্কেটিংটো বাহিরৰ কাৰণে কৰিব বিচাৰিছে টেকেট সকলে দেশৰ মানুহৰ কাৰণে চিন্তা কৰক প্ৰমোদ বৰৰ কনসেপ্টটো কি ইন্ডিয়া সো ইন্ডিয়া বুলি যেটো কনসেপ্ট টেকেট সকলে কৈছে নংথামন দিননি খৌৰাংফৰা বেখিনিমন বেখিনিছিম এনেন থাকাই নংথামনিছিম রজাজা সাবেকৰ গজন্তং এসএনএসআই জৈবৰ ভাৰনি